কাম ব্যাক। তো বন্ধুসকল আজি ভিডিওত আমি কথা পাতিম এআই ওপৰত অর্থাৎ আর্টিফিশিয়াল ইন্টেলিজেন্স। এই আর্টিফিশিয়াল ইন্টেলিজেন্স কি বা এই আর্টিফিশিয়াল ইন্টেলিজেন্স কেনেদৰে কাম কৰে বা আর্টিফিশিয়াল কোর্সটো আপোনালোকে ক'ত কৰিব পাৰে, তো এই ভিডিওত আপোনালোকে কমপ্লিট ইনফরমেশন আপোনালোকক জনাই দিম। তো ভিডিওটো বহুত ইন্টারেস্টিং হ'ব, শেষলৈ চাই থাকক। তো বিনা টাইম বেষ্ট কৰি আজি ভিডিওটো সোনকালে আৰম্ভ কৰি দিওঁ। বন্ধুসকল এআই অর্থাৎ আর্টিফিশিয়াল ইন্টেলিজেন্স। আর্টিফিশিয়াল ইন্টেলিজেন্স মানে হল মানুহ যেনেধৰণে চিন্তা ধাৰণা কৰে, মানুহৰ যেনেদৰে খং উঠে, মানুহে যেনেদৰে কাম কৰে, মানুহৰ যেনেদৰে টেনচনৰ ফলত সেইবোৰ টেনচনৰ পৰা উঠিব বিচাৰে, মানুহ যেনেকৈ কান্দিব বিচাৰে, সেইবোৰ সকলো ইমোশন যাতে এটা ৰবটৰ মাজতো হয় তাকে বা কোনো ৰবট বা মেচিনৰ মাজতো হয় তাকে আৰ্টিফিশিয়াল ইন্টেলিজেন্স বুলি কোৱা হয়। কোনো ধৰণৰ কাম যদি আমি কোনো ধৰণৰ স্পিচ দিও তাতে সেইবোৰ যাতে কোনো ৰবটৰ মাজতো সেই স্পিচটো বুজি পায়, সেই স্পিচত ফলত তাৰ ইমোশন আহে, তাকে আৰ্টিফিশিয়াল ইন্টেলিজেন্স বুলি কোৱা হয়। ইয়াৰ দ্বাৰা বহু কাম কৰি আছে। ইয়াৰ ওপৰত গুগলে এনেকা ধৰণৰ বৰ্তমান গাড়ী বনাই আছে যিবোৰ ৰবটৰ দ্বাৰা চলিব, মানে অৰ্থাৎ ৰবট তাতে গাড়ীত চলত কোনো মানুহ নাথাকিব, কেৱল এআইৰ ওপৰত ভিত্তি কৰি এই গাড়ীবোৰ চলিব। বৰ্তমান হয়তো এইবোৰ ইণ্ডিয়াত আহিব নোৱাৰে, কাৰণ বৰ্তমান এইবোৰ গাড়ীবোৰতো জিপিএছৰ ওপৰত বেছ কৰি চলিব, কিন্তু আমাৰ ইণ্ডিয়াত হয়তো এতিয়ালৈকে জিপিএছ ভাল কৰি নচলে, নেটৱৰ্ক ভাল কৰি নাহে, কেনেকৈ কৰি চলিব এইবোৰ। তো ইয়াৰ ফলত বৰ্তমান হয়তো ইণ্ডিয়াত এতিয়ালৈকে আহিব নোৱাৰে, কিন্তু আমি বৰ্তমান সময়ত বহু এনেকা বস্তু ইউজ কৰি আছো যিবোৰ আমি আৰ্টিফিশিয়াল ইন্টেলিজেন্সৰ ওপৰত ভিত্তি কৰে। যেনেকা ধৰি লওক আপোনালোকে আমি যোনটো মোবাইল ইউজ কৰোঁ, মোবাইলত কেমেৰাবোৰ চাব কেতিয়াবা এআই লিখা থাকে, কিন্তু আপোনালোকে এটা শব্দ শুনিছে হয়তো এলেক্সাও এআইৰ ওপৰত ভিত্তি কৰিয়ে কাম কৰে। বহু ধৰণৰ আমি কাম আমাৰ জীৱনত কৰি আছো সেইবোৰ এআইৰ ওপৰত কাম কৰে। যেনেকা কেমেৰাটো ধৰি লওক, কেমেৰাত বৰ্তমান আপোনালোকে এআই কেমেৰা লিখা থাকে অৰ্থাৎ আৰ্টিফিশিয়াল ইন্টেলিজেন্স। আপোনালোকে যেতিয়া ফটো উঠায় তাত কিমান কালাৰ দিব লাগিব, কিমান ব্লাৰ দিব লাগিব, কেনেকা ফটোটো ভাল সুন্দৰ বনাব লাগিব, সেইবোৰ সকলো চিন্তাধাৰা আমাৰ বৰ্তমান মেচিনবোৰে কৰি আছে। সেইবোৰ ফিলিংছ যাতে মেচিনৰ মাজত আহি যায়, মানুহৰ দৰে কাম কৰিব পাৰে, এআই মূল চিন্তাধাৰা কৰি কেনে এই আৰ্টিফিশিয়াল ইন্টেলিজেন্স এআই অৰ্থাৎ বনোৱা হৈছে। বন্ধুসকল কোনো বস্তু এনালাইজ কৰাটোকে আমি আৰ্টিফিশিয়াল ইন্টেলিজেন্স ক'ব নোৱাৰোঁ, কাৰণ কোনো বস্তু যেতিয়ালৈকে ফিলিংছ নাহিব তেতিয়ালৈকে বা কোনো এংৰি বা কোনো মুভমেণ্ট মানুহৰ দৰে নহ'ব, তেতিয়ালৈকে আমি ইয়াক আৰ্টিফিশিয়াল ইন্টেলিজেন্স ক'ব নোৱাৰোঁ। কোনো এটা মেচিনৰ ব্ৰেইনৰ নিচিনা কাম কৰিব লাগিব, যেনেকৈ আমাৰ মানুহৰ ব্ৰেইনটো কাম কৰে, সেইদৰে এআইও এই ব্ৰেইনৰ নিচিনা কাম কৰিব লাগিব, তেতিয়াহে আমি তাক আৰ্টিফিশিয়াল ইন্টেলিজেন্স ক'ব পাৰোঁ। হয়তো 2050 চনৰ ভিতৰত আমাৰ পৃথিৱীখন এআইৰ ভিতৰতে আৱৰি ল'ব পাৰে, অৰ্থাৎ আমাৰ পৃথিৱীখন এআইৰ ওপৰত ভিত্তি কৰি আমাৰ পৃথিৱীখন চলিব পাৰে। এতিয়া কথা পাতো এই এআই কোর্সবোৰ আপোনালোকে ক'ত কৰিব পাৰে। এআই কোর্স বৰ্তমান গুগলত বহুত পেইড ভাৰ্সন আৰু এটা ফ্ৰী ভাৰ্সনৰ আপোনালোকে কোর্সবোৰ কৰিব পাৰে। যোনটো আমাৰ পেইড ভাৰ্সন, ইয়াতে বহু মানুহে লাখ কৰোৰ টকা ইয়াতে ইনভেষ্ট কৰি কেনে তেওঁলোকে এই কোর্সবোৰ কৰি আছে, আৰু বহু মানুহে ইয়াতে হয়তো এতিয়া ফ্ৰীটো এই কোর্সবোৰ কৰি আছে। কেইটামান আছে ফ্ৰী কোর্স আছে, আপোনালোকে সেইবোৰ পঢ়ি কিনে চাব পাৰে, আৰু যদি আপোনালোকে ভাল লাগে তেতিয়াহ'লে আপোনালোকে সেইবোৰ কোর্সতো যাব পাৰে। কিন্তু আপোনালোকে মই এডভাইচ দিওঁ যে আপোনালোকে হয়তো এই ফ্ৰী কোর্সবোৰ আপোনালোকক আগত পঢ়ি লওক, পঢ়াৰ পিছত আপোনালোকে পিছৰ সেইবোৰ চিন্তা কৰিব। তো আজি ভিডিওটো এইখিনিয়ে। আশা কৰোঁ আপোনালোকে ভিডিওটো বুজি পাইছে। ভিডিওটো বুজি পালে ভিডিওটো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো আজিলৈ ভিডিওটো এইখিনিয়ে, ধন্যবাদ।